शारीरिक संकटर समय राइजर भरसार थलकी अवश्य एन चिकित्सालय किंतु एतिया जेन हेयाओ सन्देहर आवर्त कियनो शोणितपुर जिलार बालीपरार एन चिकित्सालयत संघटित हल भयंकर घटना। दुगराकी नार्सर गाफिलतिर बाबे जियातु भुगिबलगिया होइसे बामगांव चाह बागिचार एगराकी चाह श्रमिके। उल्लेख्य जे बागिचाखনৰ संजू कन्द नाমৰ एजन श्रमिके मानसिक रोगर चिकित्सार बाबे तेजपुर मेडिकल कलेज हास्पताলত चिकित्सा कराइ আছিল। रोगीगराकी किछु आरोग्य হৈ উঠাত উভতিছিল নিজা বাসগৃহলৈ। চিকিৎসকে 30 মাহলৈ 30টা বেজি লোৱাৰ বাবে পৰামৰ্শ দিছিল। চিকিৎসকৰ পৰামৰ্শ মতে বাগিচাখনৰ চিকিৎসালয়ত বেজি লবৰ বাবে উপস্থিত হল তেও। তাতেই ঘটিল অঘটন। প্ৰতি মাহত এটাকৈ বেজি দিয়াৰ বিপৰীতে চিকিৎসালয়খনৰ নাৰ্ছ দুগৰাকীয়ে তেওঁক প্ৰদান কৰিলে এদিনতে 30টাকৈ বেজি। প্ৰথমতে হল আমাৰ বামগাঁও চাহ বাগিচাৰ এজন মানে হস্পিটালত এজন পাৰ্মানেন্ট ওয়াৰ্কাৰ ট্ৰিটমেন্ট কৰিব আহিছিল। যেহেতু মেন্টেলৰ প্ৰব্লেম তেখেতে তেজপুৰক লৈ গৈছিল TMC মেডিকেল কলেজত। তেজপুৰত তাক তেজপুৰত ডক্টৰে লিখি দিছে যে 30 দিনত এটা বেজি দিব লাগে বুলি। আমাৰ বামগাঁও চাহ বাগিচাত মেডিকেলত সিস্টারে কন্টিনিউ এটাকে দি আছে, মানে 30 মাহত 30টা দিব লাগিছিল, সিহঁতে ৰেগুলাৰ এটাকে দি আছে। তো তাতে প্ৰেক্সিশনত লিখাও আছে যে তেনেকা আমাৰ মানে বামগাঁও চাহ বাগিচা ৰাইজক কেনেকা মানে ব্যৱহাৰ কৰে সিহঁতে বা কেনেকা বেজি দিব লাগে এই বেজিটো নাজানে নেকি সিহঁতে। সিহঁতে যদি আজি ইমান বছৰ যদি সিস্টাৰ ইয়াতে কৰি আছে, যিহেতু নাৰ্ছকেইটা দুটা আছে, দুটা সিহঁতে প্ৰেক্সিশন চাই পেলাই এইটো চাই পেলাই বেজি দিব লাগে। তো বেজিটো সিহঁতে এনেকা দিছে মানে গৰু ছাগলী নেকি তেনেকা সিস্টেম কন্টিনিউ কৰি দিছে। এইটো চৰকাৰী डॉक्टरे लिखी दिसे जे माहत एटाके दिब लागे। आमार बामगांव चाह बागिचात दुजनी सिस्टार आमाक नालागे आरो आमी कोम्पानीक माने आमार बामगांव चाह बागिचार तरफर पर आमी रिक्वेस्ट करिम अति शीघ्र आमाक बा अति सोनकाले आमाक बेलेग सिस्टार दियार बारे आमी आवेदन पत्र तेखेतक जनाम जे आमी लिखिछु। एटु कबले एटु भूल करिसे तार गेसर एक्शन लओ। एटु कोन नार्स गेजनी नाम किबा जाने अमिदास आरो बिबियाना टिका बामगांव बागान बामगांव है स्टाफ नार्स परमानेंट स्टाफ नार्स की व्यवस्था लगता जी कोम्पानी नर्म्स मत लीगल एक्शन है व्यवस्था लो उचित व्यवस्था लो प्रपार एप्रोप्रिएट एक्शन जी कहते बेजी लोৱাৰ পাছৰে পৰা সম্প্ৰতি শাৰীৰিকভাৱে দুৰ্বল হৈ পৰিছে সঞ্জু কন্দ। ঘটনাক লৈ চাহ বাগিচাখনতে তীব্ৰ চাঞ্চল্য জাঙুৰ খাই উঠিছে সকলো শ্ৰমিক তথা দল সংগঠন। বিষয় সন্দৰ্ভত উচিত তদন্তৰ দাবী বাগিচা কৰ্তৃপক্ষলৈ। বালিপৰাৰ পৰা সৌৰভ দাসৰ ৰিপোৰ্ট, ইশান নিউজ।